গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আজি মই ভিডিঅ'তে স্বাগতম জনাইছোঁ। ৰাতিপুৱাই বৰষুণ দি আছে। এনেদৰে বৰষুণৰ পানীবোৰ ধৰি ৰাখিছোঁ। পানীবোৰ ধৰি ৰাখিলে মানে কাৰেণ্টৰ খৰচ নাহে বোলে, মটৰ চলাব নালাগে, টিউবৱেল মাৰিব নালাগে। সেইটো পুখুৰী এটা আছে আৰু টিউবৱেল এটা আছে, তথাপিও বৰষুণৰ পানীখিনি ধৰি ৰাখিছোঁ। সেইটো নতুনকৈ কালি কুকুৰা এটা আনিছে, অকণমানি পোৱালি অলপ ডাঙৰে আৰু। এইকেইটা আগৰ কুকুৰাকেইটা চাউল খাই আছে। সি অকলে নতুনকৈ অকলে মন মাৰি বহি আছে। জুই ধৰি লৈছোঁ। গেছটো মানে বেয়া হৈ আছে কিবা এটা, সেইকাৰণে জুইতে চব বনাবলগীয়া হৈছে। কল লাগিছে, এইটো কাঁচকল নে জাহাজী কল ধৰিবই পৰা নাই, ধুনীয়াকৈ লাগিছে কেইবাটাও। এয়া ছিঙি আনিলোঁ টেঙা মৰা আৰু জলকীয়া, ভোট জলকীয়া, এইটো জাতি জলকীয়া। এনেকৈ ছিঙি আনিলোঁ। সেইবিলাক জলকীয়া গছ, জলকীয়া খুব লাগে। এইবিলাক বটলত দি থৈছোঁ। পাতফুল পুলিটো মৰহি গৈছিলে, পানী কম হৈ গৈছিলে, পানী দি দিছোঁ। বটলত দি থোৱা বহুত দিনৰ পাছত শিপা ওলাই, তাৰপিছত ধুনীয়াকৈ ৰুই দিলে হৈ যায়। সেই ভিতৰতে আনি থৈ দিছোঁহি, বহুত ধুনীয়া লাগে। এইবিলাক কিমান আৰু পানী দি থাকিম, সেইকাৰণে বৰষুণ দিওঁতেই বাহিৰত ফুলবিলাক উলিয়াই দিবলৈ লৈছোঁ। ধুনীয়াকৈ বৰষুণৰ পানীটো পাই যায়, নহ'লে শুকাই যায়। এয়া উলিয়াই দিছোঁ বৰষুণৰ পানীটো পাবলৈ। এতিয়া ফুলবিলাক তুলসী গছো আছে লগতে। আজিলৈ ইমানতে সামৰণি মাৰিছোঁ।